আপনাদের পরিবর্তন অলপ তো চকুত পড়েছে আর ভাল করে চকুত বাই এপ্রিল পড়ে যাবে। আমাকে সরকারে জবাব দিব লাগে, আমাকে উত্তর দিব লাগে, আমাকে আহক আমি সকলোৱে মিলি সরকারক ধন্যবাদ জ্ঞাপন করো। আহক আমি সকলোৱে মিলি একেলগে কওঁ, মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা জিন্দাবাদ, শক্তিমন্ত্রী বিমল বৰা জিন্দাবাদ, বিধায়ক জয়ন্ত মল্ল বৰুৱা জিন্দাবাদ। এফালে মূল্যবৃদ্ধিত জলাকলা খাইছে জনতাই, আনফালে প্রাপ্য বিচাৰি প্রতিবাদত বহিছে শিক্ষক সমাজ। রাজ্যজুৰি এতিয়া ক্ষোভৰ জুই, তাৰ মাজতে আজব অদ্ভুত কথাৰে শিৰোনাম দখল কৰিছে বিজেপিৰ নেতা মন্ত্ৰীয়ে, নেতাই বাইট দিছে। ৰাজ্যত বিদ্যুতৰ মাচুল বৃদ্ধি পাইছে, এচি ফ্ৰিজ ৱাশিং মেচিন ব্যৱহাৰ কৰাসকলৰ কথা বাদেই দিছোঁ, উৎকট গৰমে দহিছে, বিদ্যুতৰ মাচুলে জ্বলাইছে। চৰকাৰ যেন পৌৰসভা নিৰ্বাচন শেষ হোৱালৈহে ৰৈ আছিল, তাৰ পাছতে প্ৰতি ইউনিট বিদ্যুতত বাঢ়িল 59 পইচাকৈ। ৰাজ্যজুৰি প্ৰতিক্ৰিয়া, সকলো অসন্তুষ্ট, কিন্তু নালাগে, অসন্তুষ্ট হ'ব নালাগে, পাৰিলে চৰকাৰক ধন্যবাদহে জ্ঞাপন কৰক। পাঠশালাত কাৰণ ব্যাখ্যা কৰিলে শক্তিমন্ত্ৰী বিমল বৰাই। সাংবাদিকে প্ৰশ্ন কৰিছিল, মূল্যবৃদ্ধিয়ে ৰাইজক অসন্তুষ্ট কৰিছে, মন্ত্ৰীৰ প্ৰশ্ন, কিহৰ মূল্যবৃদ্ধি, কিহৰ মূল্যবৃদ্ধি, মানে কিহৰ মূল্যবৃদ্ধি, মূল্যবৃদ্ধিটো হ'ব নালাগে, এইটো কি বস্তু, মূল্যবৃদ্ধি শব্দটো যেন শক্তিমন্ত্ৰী আগে পিছে শুনাই নাই। সাংবাদিকে সোঁৱৰাই দিলে বিদ্যুতৰ মূল্যবৃদ্ধি, বিদ্যুতৰ মূল্যবৃদ্ধি আচলতে যোৱা দিনবিলাকত কেইবাবছৰো বিদ্যুতৰ কোনো এনেকুৱা মূল্যবৃদ্ধি হোৱা নাছিল, কিন্তু যোৱা ক'ভিড সৃষ্ট পৰিৱেশৰ কাৰণে আৰু সচৰাচৰ বিভিন্ন সময়ত এনেধৰণে নতুনকৈ এনালাইচিছ কৰি মূল্যবৃদ্ধি সম্পৰ্কত কিছু সিদ্ধান্ত গ্ৰহণ কৰা হয়, আৰু বিশেষ একো বেছি মূল্যবৃদ্ধি হোৱা নাই, বহুকেইটা শ্লেব থাকে, সেই শ্লেব অনুসৰি আমাৰ যি ফিক্সাৰ্জ, সেই ফিক্সাৰ্জ প্ৰতি ইউনিটত কিছু বঢ়োৱা হৈছে, আৰু ঠিক তেনেধৰণে প্ৰতি ইউনিট বিদ্যুতৰ বিপৰীতে কিছু পইচা বঢ়োৱা হৈছে, গতিকে এভাৰেজ মেক্সিমাম 59 পইচা। অন্যহাতে আমি প্ৰায় 2 টকাতকৈও বেছি এই মুহূৰ্তত যি আমাৰ পৰিস্থিতি, এই পৰিস্থিতিত আমাৰ 2 টকাতকৈ বেছি আমি বিদ্যুতৰ মূল্য বৃদ্ধি কৰিব লাগিছিল, কমেই হ'ল, প্ৰতি ইউনিটত 59 পইচাকৈ বৃদ্ধি হৈছে, শক্তিমন্ত্ৰী বিমল বৰাৰ হেঁপাহ পলোৱা নাই, প্ৰতি ইউনিটত বোলে 2 টকাকৈহে বৃদ্ধি কৰিব লাগিছিল। মন্ত্ৰীৰ মতে মাচুল আৰু বৃদ্ধি কৰিব লাগিছিল, কিন্তু এইজন মন্ত্ৰীৰ বিভাগৰ আকৌ কাৰুকাৰ্য দেখিলে আপুনিও অবাক হ'ব। কামপুৰত এয়া শক্তি বিভাগৰ বিৰুদ্ধে প্ৰতিবাদ, কাৰণ কি জানে, ছাত্ৰ ছাত্ৰীৰ পৰীক্ষা চলি থকাৰ মাজতে কোনো জাননী নোহোৱাকৈ 2খন গাঁৱৰ বিদ্যুৎ কৰ্তন কৰিলে শক্তি বিভাগে। গাঁও দুখনৰ 70% গ্ৰাহকেই বিদ্যুতৰ মাচুল পৰিশোধ কৰি থৈছে, তাৰ পাছতো শক্তি বিভাগে কি যুক্তিত কৰ্তন কৰিলে বিদ্যুৎ, তাক লৈ খুব চৰকাৰে কিন্তু মূল্যবৃদ্ধিত কাহানিও হেমাহি কৰা নাই, আচৰিত ধৰণে যুক্তিও দিয়ে আমাৰ নেতা মন্ত্ৰীয়ে। এয়া আছিল বিমল বৰা। শিক্ষকৰ প্ৰতিবাদ সন্দৰ্ভত বাইট দিলে বিধায়ক জয়ন্ত মল্ল বৰুৱাই। শুনক, আজিৰ তাৰিখত অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে বিনা প্ৰতিবাদে, বিনা আন্দোলনৰ মাজেৰে আমি সমস্যাসমূহ সমাধান কৰাৰ পথত গৈ আছোঁ। কেনি গৈ আছে, সমাধান পথ কোনফালে আছে, অসমৰ ৰাইজেহে দেখা পোৱা নাই। সেইকাৰণে মোৰ সকলো পক্ষলৈ এটাই অনুৰোধ যে প্ৰতিবাদ আন্দোলন এইবিলাক অসমীয়া জাতিৰ কাৰণে এটা ভয়াৱহ কথা। অসমীয়া জাতি, অসমখন আজি পিছপৰি যোৱাৰ মূল কাৰণে হ'ল প্ৰতিবাদ আৰু এই ধৰণৰ আন্দোলন, আৰু এই পৰিৱেশৰ পৰা আমি অসমীয়া জাতিয়ে কিছু পৰিমাণে মুক্তি পাইছোঁ, সি যি সংগঠনেই নহওক কিয় সকলোৱে ইয়াৰ পৰা আঁতৰি থাকিব লাগে। আৰু হয়, প্ৰথম কথা হ'ল যে প্ৰতিজন মানুহে নিজৰ অধিকাৰতকৈ দায়িত্ব সম্পৰ্কে সচেতন হ'ব লাগে, অধিকাৰতকৈ দায়িত্ব পালনত গুৰুত্ব দিব লাগে। জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়া, কথা এটা আপোনাকো সোঁৱৰাই দিওঁ, এইসকল শিক্ষক যে এনেকৈ ৰাজপথলৈ ওলাই আহিছে, ফূৰ্তিত ওলাই অহা নাই, বছৰ বছৰ ধৰি দায়িত্ব পালন কৰাৰ পাছত, প্ৰাপ্য বিচাৰি আলোচনা কৰাৰ পাছত সুফল নাপায়হে প্ৰতিবাদ এওঁলোকৰ। সাংবাদিকে জয়ন্ত মল্ল বৰুৱাক সুধিলে সমস্যাৰ সমাধান কেনেকৈ হ'ব। চাওক, কিছুমান এনেকুৱা সমস্যা আছে যে সেই সমস্যাবিলাক
তেওঁলোকে নিজে কৰি লয় আৰু কিছুমান এনেকুৱা সমস্যা আছে যিবিলাক সমস্যাৰ সঁচাকৈ সমাধানৰ প্ৰয়োজন আছে যি সমস্যা চৰকাৰী নিয়ম বা চৰকাৰী আইন ব্যৱস্থাৰ মাজত আৰু চৰকাৰী বাধ্যবাধকতা সীমাবদ্ধ ক্ষমতাৰ মাজেৰে বা সীমাবদ্ধ পুঁজিৰ মাজেৰে সমস্যা সমাধান কৰিব সেই সমস্যা চৰকাৰে সদায় সমাধান কৰি আহিছে এয়া শিক্ষকৰ প্ৰতিবাদ আশাকৰ্মী অংগনবাড়ী কৰ্মীও প্ৰাপ্য বিচাৰি প্ৰতিবাদ কৰি আছে জয়ন্ত মল্ল বৰুৱাৰ কথা অনুসৰি এয়া কাৰোবাৰ প্ৰৰোচনাত কৰি কৰা প্ৰতিবাদ নে যুক্তিপূৰ্ণ দাবী সেয়া হয়তো তেওঁৱেই জানে কিন্তু বাৰে বাৰে বিধায়কগৰাকীৰ মুখত এটাই কথা আজিৰ তাৰিখত অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে বিনা প্ৰতিবাদে বিনা আন্দোলনৰ মাজেৰে আমি সমস্যাসমূহ সমাধান কৰাৰ পথত গৈ আছো সেইটোৱে কেনি গৈ আছে কোনেও দেখা নাই সমাধান ক'ত কোনেও পোৱা নাই এবাৰ এটা পুৰণি বাইট শুনাবলৈ বিচাৰিছোঁ আপোনালোকে পৰিৱৰ্তন অলপটো চকুত পৰিছে আৰু ভাল কৰি চকুত বাই এপ্ৰিল পৰি যাব আপোনালোকে পৰিৱৰ্তন অলপটো চকুত পৰিছে আৰু ভাল কৰি চকুত বাই এপ্ৰিল পৰি যাব এয়া এতিয়াৰ মুখ্যমন্ত্ৰীয়ে 2018 চনতে কোৱা কথা আজি 2022ৰ 25 মাৰ্চ 22ৰ এপ্ৰিললৈও ৰৈ চাওক কি জানি পৰিৱৰ্তন আহেই ধন্যবাদ